Namaskar, Munam Sri Pongos Bunya, more YouTube channel, Hokologa, Swagam Janasu, Aru Apna Thanel Sagum Pisces, a video to Bihoe, Aru Murphelba, Hokologa, Magbu, Kubisu Janasu, to Bolok as a video to Aram Hokoro. CISF Hokolokini, Kikagoto, Hota, Aru, physical tester Babe, Kiman Kini, Apuna, height Lagiba, Aru, Kiman, running Hok, Hokolokini, Totosam, to video to Sidehok, Apuni Hekoloke, to it to Sabopara, Apuni, CISF, our Central Industrial Security Foster, Parahiseto. তাৰপিছত আপুনি চাব পাৰে তাৰ টোটেল আপোনাৰ পোষ্ট আছে 451 টা পোষ্ট আছে আৰু তাৰ বাবে লাষ্ট ডেট দিছে 22 ফেব্ৰুৱাৰী দিছে তাৰপিছত আপোনাৰ অল ওভাৰ ইণ্ডিয়াৰ সকলো ভাৰতবৰ্ষৰ সকলোৱে এপ্লাই কৰিব পাৰিব আৰু এটো ড্ৰাইভাৰৰ পোষ্ট হয় তাৰপিছত আপুনি কেটেগৰি ওয়াইজ ভেকেন্সি খিনি চাব পাৰে আপোনাৰ এছচিৰ বাবে 27 টা আছে তাৰপিছত আপুনি গোটেইখিনি তথ্যখিনি চাব পাৰে আপুনি যোনখিনি কেটেগৰি ওয়াইজ ভেকেন্সি কাৰ বাবে কিমানটা পোষ্ট দিছে তাৰপিছত যোনখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া হয় আপুনি মেট্রিক পাস কৰিব লাগিব তাৰপিছত আপোনাৰ ড্রাইভিং লাইসেন্স থাকিব লাগিব তাৰপিছত আপোনাৰ মন কৰিব কোন এজ লিমিটটো আপোনাৰ 21 বছৰ পৰা 27 বছৰ লৈকে দিছে তাৰপিছত আপুনি যোনখিনি এজ ৰিলেক্সন দিছে আপোনাৰ এসসি আৰু এসটিয়ে 32 বছৰ লৈকে এপ্লাই কৰিব পাৰিব তাৰপিছত আৰু যোনখিনি ওবিসি এমওবিসি হেহেতি 30 বছৰ লৈকে এপ্লাই কৰিব পাৰিব তাৰপিছত আপুনি এপ্লিকেশ্যন ফিজ বিলাক চাব পাৰে আপুনি জেনেৰেল কেন্ডিডেট তাৰছ EWS কেন্ডিডেট OBC কেন্ডিডেট গোটেইখিনি 100 টকাকৈ ফিজ ভৰিব লাগিব আৰু ST আৰু SC কেন্ডিডেট এপ্লাই ফিজটো ফ্রি হয় তাৰছ আপোনাৰ যোনটো পেমেন্ট মোডটো আপুনি চাব পাৰে ইয়া ডেবিট কাৰ্ড ক্রেডিট কাৰ্ড সকলো নেট বেংকিং এবিৰ দ্বাৰা আপুনি পে কৰিব পাৰিব তাৰছ আপুনি এই পদত এপ্লাই কৰিব পাৰে আপুনি এডুকেশ্যন কোৱালিফিকেশ্যন আপুনি সাধাৰণকৈ 10 পাছ কৰিলে হল খালি তাৰছ আপোনাৰ যোনখিনি এই পদত আপোনাৰ যোনটো সিলেকশন প্ৰসেছটো হ'ব আপোনাৰ ফাৰ্ষ্টতে হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট তাৰছ আপোনাৰ ফিজিকেল এফিচিয়েন্সি টেষ্ট তাৰছ ডকুমেন্ট ভেৰিফিকেশ্যন তাৰছ টেট টেষ্ট হ'ব তাৰছ ৰিটেন এক্সামিনেশ্যন তাৰছ মেডিকেল এক্সামিনেশ্যন তাৰছ আপোনাৰ ফাইনেল মেৰিট লিষ্ট আহিব তাৰছ আপুনি যোনটো ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ বাবে আপুনি চাব পাৰে ইউআৰ তাৰছ OBC SC কেণ্ডিডেটৰ বাবে হাইট লাগিব 167 চেণ্টিমিটাৰ আৰু চেষ্ট লাগিব 80-85 চেণ্টিমিটাৰ আপুনি 5 চেণ্টিমিটাৰ ফুলাব লাগিব তাৰপিছত এছটিৰ বাবে 160 চেণ্টিমিটাৰ তাৰপিছত 76-81 চেণ্টিমিটাৰ আপোনাৰ চেষ্টটো লাগিব তাৰপিছত আপুনি মন কৰিব এইখিনি আপুনি যোনখিনি ষ্টেটৰ পৰা বিলম কৰে গোটেইখিনি কেণ্ডিডেটৰ বাবে খালি 160 চেণ্টিমিটাৰ লাগিব হাইটটো আৰু 76-81 চেণ্টিমিটাৰ আপোনাৰ চেষ্টটো লাগিব তাৰপিছত আপুনি ফিজিকেল এফিচিয়েন্সি টেষ্টৰ বাবে চাব পাৰে আপোনাৰ 800 মিটাৰ ৰানিং হ'ব তাৰ বাবে আপোনাৰ দিব 3 মিনিট 15 ছেকেণ্ড দিব তাৰপিছত আপোনাৰ লং জাম্প হ'ব 11 ফুট চৰি ক্ষমা কৰিব লং জাম্প হ'ব আপোনাৰ 11 ফুটৰ হ'ব তাৰ বাবে 3 বাৰ চান্স দিব তেনেদৰে হাই জাম্পো হ'ব 3 ফুট 6 ইঞ্চি আপোনাৰ তাৰ বাবে 3 বাৰ চান্স দিব তাৰপিছত তললৈ স্ক্ৰল কৰিলে আপোনাৰ চাব পাৰে পোষ্টখিনি আপোনাৰ যোনখিনি টেষ্ট হ'ব তাৰপিছত আপোনাৰ লাইট ভেহিকল হেভি ভেহিকল এই দুইটাৰে 50-50 মাৰ্কৰ পৰীক্ষা হ'ব তাৰ বাবে আপোনাৰ 25 মাৰ্কছ তাৰপিছত 25 মাৰ্কছকৈ পালে আপুনি কোৱালিফাই হ'ব তাৰপিছত আপুনি গাড়ীৰ যোনটো সাধাৰণ মেৰামতি হয় তাৰ আপোনাৰ সাধাৰণ জ্ঞানৰ ওপৰত 30 মাৰ্কৰ এটা এক্সামিনেশ্যন হ'ব তাৰ 15 মাৰ্ক পালে আপুনি কোৱালিফাই হ'ব এই এক্সামটোৰ বাবে তাৰপিছত আপোনাৰ লাষ্টত চাব পাৰে আপুনি যোনটো ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট তাৰপিছত ফিজিকেল এফিচিয়েন্সি টেষ্ট তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন টেট টেষ্ট এই গোটেইবিলাকত পাছ কৰাৰ পাছতহে আপোনাৰ কম্পিউটাৰ বেছ টেষ্টৰ বাবে আপোনাক মাতিব তাৰপিছত আপুনি আৰু চাব পাৰে ইয়াত 100টা প্ৰশ্ন থাকিব তাৰ বাবে 100টা অবজেক্টিভ টাইপৰ প্ৰশ্ন থাকিব আৰু 2 ঘণ্টা সময় দিব আপোনাক তাৰপিছত ইয়াত কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকিব আৰু আপুনি তললৈ স্ক্ৰল কৰিলে আপুনি এই সকলোখিনি তথ্য ভালদৰে চাব পাৰিব তাৰপিছত আপুনি এইটো 23 জানুৱাৰীৰ পৰা আপুনি এই পষ্টটোৰ বাবে এপ্লাই কৰিব পাৰিব আৰু তাৰ বাবে লাষ্ট ডেট দিছে লাষ্ট ডেট মই আগতে কৈছোঁ 22 ফেব্ৰুৱাৰী হয় লাষ্ট ডেট তাৰপিছত আপুনি চাওক আৰু এয়া যদি আপুনি CISF-ৰ যোনটো টেলিগ্ৰাম গ্ৰুপ হয় তাৰপিছত অফিচিয়েল ৱেবছাইট বা অফিচিয়েল ন'টিফিকেশ্যনখন ওলাইছে যে সেই গোটেইখিনি তথ্য চাবৰ বাবে আপুনি অফিচিয়েল ন'টিফিকেশ্যন ইয়াত ক্লিক কৰিব আপুনি ধুনীয়াকৈ অফিচিয়েল ন'টিফিকেশ্যনখন চাব পাৰিব তো ভিডিঅ'টো চাই যদি ভাল লাগিলে আপুনি প্লিজ পাৰিলে এবাৰ শ্বেয়াৰ কৰি দিব